আমি সিকিম আর অরুণাচল প্রদেশের ফলাফল আমি জানাই গে আছো, কিন্তু তার মাজতে অহা আমার হাতলে যে ব্রেকিং নিউজ, ডাঙর খবর, শিহরণকারী ঘটনা এটা ঘটিছে ঢকুয়াখানা। ঢকুয়াখানার হাপতিয়াত সংঘটিত হয়েছে এটা শিহরণকারী হত্যাকাণ্ড। বিজেপি নেতা শিরচ্ছেদ করে জ্বলাই দিলে মৃতদেহ, ঘরের পর মাত্র 300 মিটার নিলগত এখন সুমনিত উদ্ধার করা হয়েছে সুনীল গগৈর মুন্ডহীন অর্ধদগ্ধ মৃতদেহ, অত্যন্ত ভয়ানক অবস্থা উদ্ধার করা হয়েছে মৃতদেহ। ঘটনাস্থলীর পর উদ্ধার হয়েছে সুনীল গগৈ পরিধান করে থাকা স্পোর্টিং এখন দা উদ্ধার করা হয়েছে, বাঁহর লাঠি উদ্ধার করা হয়েছে আর এটা টর্চ উদ্ধার করা হয়েছে। সুনীল গগৈ বিজেপি ঢকুয়াখানা মন্ডল কিষাণ মোর্চার সাধারণ সম্পাদক পদতো আছিল, কিন্তু আটাইতকৈ ডাঙর যে বিষয় আছে পোহরলৈ যে জল জীবন মিশন আসনির ঠিকার কামও করেছিল সুনীল গগৈয়ে। হাপতিয়া সেটিয়া গাঁত সংঘটিত হয়েছে এই নৃশংস চাঞ্চল্যকর হত্যাকাণ্ড। ইতিমধ্যে ঘটনাস্থলীত রওনা হয়েছে, উপস্থিত হয়েছে ইতিমধ্যে আরক্ষী আর অর্ধসামরিক বাহিনীর লোক, লগতে ফরেন্সিকর দল উপস্থিত হয়েছে। যেহেতু মুন্ডহীন মৃতদেহ উদ্ধার করা হয়েছে, তাত ফরেন্সিকর দলে বিভিন্ন ধরনের বিভিন্ন দিকে চোয়া চিতা করব, আরক্ষীর লোক আছে, স্থানীয় লোক বহুখিনি গোট খাইছে। ইফালে ঢকুয়াখানার হাপতিয়ার ঘটনাস্থলী পরিদর্শন করেছে শিক্ষামন্ত্রী ডক্টর রনোজ পেগুয়ে। ঘটনাস্থলীলে রওনা হয়েছে সঞ্চালক প্রধান জি পি সিং, এগারী লোক, সেই লোকগীর মুন্ডহীন মৃতদেহ উদ্ধার করা হয়েছে। এজন বিজেপি নেতার মুন্ডহীন মৃতদেহ উদ্ধার করা হয়েছে, শরীর জ্বলাই দিয়া হয়েছে অত্যন্ত ভয়ানক ধরনের। দুর্বৃত্তই আসলে পরিকল্পিতভাবে হত্যা করেছে, রাসায়নিক দ্রব্য হয়তো ব্যবহার করেছিল, রাসায়নিক দ্রব্য ব্যবহার করে সুনীল গগৈক জ্বলাই দিয়ার সন্দেহ করা হয়েছে। আইজিপি সংযুক্ত পরাশরের নেতৃত্ব গুয়াহাটির পর ঢকুয়াখানালে রওনা হয়েছে ইতিমধ্যে সি আই ডির দল, মরণোত্তর পরীক্ষার চিকিৎসালয় প্রেরণ করা হয়েছে সুনীল গগৈর মৃতদেহ। কিন্তু এই মুহূর্তত এটা প্রসঙ্গ জোকারি যাওয়া সকলকে এটা প্রসঙ্গ যে কিয় হত্যা করা হয়েছে সুনীল গগৈ, শিরচ্ছেদ দেহা অর্ধদগ্ধ দেহা উদ্ধার করা হয়েছে, মৃতদেহ উদ্ধার করা হয়েছে, কিয় হত্যা করা হয়েছিল সুনীল গগৈ, 13 মে'র ঘটনা এটালৈ লৈ যাম আপোনালোকক। 13 মে'ত পিএইচচির এজন দুর্নীতিগ্রস্ত অভিযন্তা গ্রেপ্তার করাত সহায় করেছিল সুনীল গগৈ, সেইটোয়ে কাল হল নেকি সুনীল গগৈর, সেইটো কারণতে সুনীল গগৈক টার্গেট করে লওয়া হল নেকি? 13 মে'র দিনা পিএইচচির এজন দুর্নীতিগ্রস্ত অভিযন্তা গ্রেপ্তার করাত সহায় করেছিল এগারী সুনীল গগৈয়ে, জল জীবনের কামত নিজেও আছিল জড়িত। গুয়াহাটির রাজপথত বিল মুকলাই দিয়ার নামত 20,000 টাকা উৎকোচ লৈ হাতে লুটে গ্রেপ্তার হয়েছিল জয়ন্ত গোস্বামী নামের এজন অভিযন্ত। ঢকুয়াখানার ঘিলামরা জনস্বাস্থ্য কারিকরী বিভাগের কার্যবাহী অভিযন্তা পদত আছিল জয়ন্ত গোস্বামী। তারপর দুর্নীতি নিবারক শাখায় জয়ন্ত গোস্বামীর গুয়াহাটির হেঙেরাবাড়ি থাকা ঘরট অভিযান চলাইছিল, জব্দ করেছিল প্রায় 80 লাখ টাকা। উৎকোচ লওয়ার অভিযোগ উত্থাপন হয়েছিল, সেই উৎকোচ লওয়ার অভিযোগত ইতিমধ্যে নিলম্বনও করা হয়েছে জয়ন্ত গোস্বামীক, অভিযন্তাগীক, আর আক্ষেপর সুনীল গগৈক হত্যা করার সন্দেহ করেছে এটা পরিয়ালে। পরিয়ালের ডাঙর সন্দেহ, আর সেই আক্ষেপ হয়তো গ্রেপ্তার করাই দিয়ার বাবে বা ধরা পেলাই দিয়ার বাবে হয়তো কিবা আখেজ আসলে এই ধরনের সন্দেহ হয়েছে এটা সুনীল গগৈর পরিয়ালর। সুনীল গগৈক প্রাণে মরার ভাবুকিও আনকি দিছিল বলে অভিযোগ আনিছে এটা পত্নীয়ে। অভিযন্তা জয়ন্ত গোস্বামী, অভিযন্তা কার্যবাহী অভিযন্তা আসলে লক্ষিমপুরত পিএইচচিত কার্যবাহী অভিযন্তা জয়ন্ত গোস্বামী গ্রেপ্তার যেটা করা হয়েছিল, হাতে লুটে ধরা হয়েছিল 20,000 টাকা উৎকোচ লৈ। এই গোটেই ঘটনাটো সুনীল গগৈ জড়িত আছিল অর্থাৎ ধরা পেলাই দিয়ার ক্ষেত্র বলে কথাখিনি যে পোহরলৈ আহিছে, জয়ন্ত গোস্বামীর আক্রোশের বলি হল নেকি ঠিকাদারজন, এই ধরনের ডাঙর প্রশ্ন। এই মুহূর্তে যে পোস্ট দেখিছে এক্সত পোস্ট করেছে ডিজিপিয়ে, রেফারেন্স নাম্বার ঢকুয়াখানার কথাখিনি কৈছে, নর্থ লক্ষিমপুর টিম অফ আসাম সি আই ডি এন্ড এফ এস এল অর্থাৎ ফরেন্সিকর দল উপস্থিত হয়েছে আইজিপি নেতৃত্বত, আইজিপি সি আই ডির নেতৃত্বত এই দলটি উপস্থিত হয়েছে। ফরেন্সিকর দলে তাত ইতিমধ্যে নমুনা সংগ্রহ করেছে, মরণোত্তর পরীক্ষার বাবে মৃতদেহ প্রেরণ করা হয়েছে। গধূলির লগেলগে মোক কৈছে মোক ভোক লাগিছে, ভাত কেইটামান সোনকালে বনাই দিয়া। মই বনাই দিছো সোনকালে, ভাতকেইটা আমি গোটেইখনে লগতে সোনকালে আজি খাওঁ বুলি বহিছোঁ, তেওঁ ভাতকেইটা খাব নোৱাৰিলে। মই চাই আছোঁ ভাত খোৱা, আৰু গুৱাহাটীৰ পৰা অহা দিন ধৰি তেওঁ ভাত খাব পৰা নাই। কিবা এটা যে সংশয় আছে সেইটো মই সম্পূৰ্ণ গম পাওঁ, কিন্তু তেওঁ মোক দেখাই নিদিয়ে কেতিয়াও। মই ভাতকেইটা বোলে আৰু খাব নোৱাৰোঁ বোলে, মই আহি খাম তুমি ঢাকি থৈ দিয়া। নাই মই ঢাকি থৈ দিছোঁ, আমি ভাত খাই এটাই নহ'লে তেওঁ ওলাই গ'লগৈ।
ভাত খাই ভাগে ভাগে শুলে বিছনাতে মোবাইলটো চাইছো, আনুকালে নিচিনাকে আহিব বুলি ভাবি মই মোবাইলটো চাইছো, নাই অহা। মই অকণমান চিলমিলকে টোপনি পটককে চক খাইছো, মই চক খাই চাইছো বিছনাত মানুহ নাই, তাৰপৰা ইখন বিছনাত শুই থাকিলে নি বুলি চাইছো তাতো মানুহ নাই, তাৰ ল'ৰাটো ইয়াত শুই আছিলে, মই ইয়ালে ফুল লগাইছো, নন্দমানৰ দেউতা এতিয়ালৈকে অহা নাই, সি উঠিলে উঠি সি ফোন বনালে বৰ্তাকৰ পুতেকলে ফোন কৰিলে, দেচোন দাদা আমাৰ দেউতা এতিয়ালৈকে অহা নাই, সি আহিলে মই বোলো ঘৰ নিজৰ বৰ্তাকো আছিলে, বৰ্তাকো জগাই থাকে যা, সেই বৰ্তাকো আনি তিনিওটা ওলাই গৈছে, মই বোলো পোহৰ চোহৰ পথাৰৰ ফালে পাওঁ নেকি চাই যাবি, সেইটো কাৰণেই হৈছে, তাৰ কাৰণেই হৈছে, তাৰ কাৰণেই ভাবুকিটো আহিছে তেওঁৰ কাৰণে, সেইটো কাৰণে মোক জনাইছে, মোক ডাইৰেক্ট মানুহজনে কোৱা নাই, তেওঁ বেলেগৰ আগত কৈছে, মোক বেলেগ মানুহ এজনেহে কৈছে, দুজনে ফোন কৰিছে, এজনে গোগামুখৰ পৰা ফোন কৰিছে, ঢকুৱাখানাৰ পৰা এজনে বোলে বেয়া বেয়াকে তেওঁ মাৰিম বুলি কৈছে বুলি কোৱা নাই, কিন্তু সুনীল ছাৰৰ বিষয়ে বোলে বেলেগ বেয়া বেয়াকে কৈছে দেই সেয়া বুলি কৈছে গোগামুখৰ মানুহগৰাকীয়ে, কিন্তু এই ইয়াৰ মানুহজনেহে কৈছে তাক আহিলে ভালকে থাকিবলে কবি, তাক মানুহ লগাই মৰাম বুলি কৈছে বোলে। আর কি হয়েছিলে নিশা হোয়াপাতিত নাছিল আর তারপর আনকি ভাত বনাই থবলৈ কোৱা লোকগৰাকী হঠাৎ যে এই ধরনের উদ্ধার হব, আসলতে এই পরিয়ালটো আসলতে এই মুহূর্তে থুকত ভাগি পড়েছে, পত্নীয়ে কান্দি কান্দি গোটেই কথাখিনি কৈছে। সংযুক্ত হয়েছো আমার লক্ষিমপুর সাংবাদিক সঞ্জীব লাহনের সঙ্গে। সঞ্জীব, অত্যন্ত ভয়ানক ঘটনা, এটা মুণ্ডহীন মৃতদেহ উদ্ধার করা হয়েছে, শরীর জ্বলাই দিয়া হয়েছে, ফরেন্সিকলৈ পঠিয়া হয়েছে মৃতদেহ, কিন্তু কি হয়েছিল, কার টার্গেট হল, কার আক্রোশর বলি হল সুনীল গগৈ? অঁ গীতাশ্ৰী, চাওক প্ৰথম কথা, এইটো এটা সম্পূৰ্ণ পৰিকল্পিত হত্যাকাণ্ড, যিহেতু যি স্থানত হত্যাকাণ্ডটো সংঘটিত হৈছিল সেই স্থানতে মই বৰ্তমান উপস্থিত আছোঁ, আৰু মোৰ দৰ্শকসকলক আমাৰ দৰ্শকসকলক দেখুৱাবলৈ যত্ন কৰিম, সেই গছজোপাৰ তলতে সুনীল গগৈক হত্যা কৰা হ'ল, এখন দাৰে হয়তো প্ৰথমতে প্ৰহাৰ কৰা হৈছিলে, তাৰপিছত জ্বলাই দিয়া হৈছিলে, ওচৰলৈ আমি যাব নোৱাৰোঁ যিহেতু প্ৰশাসনৰ বাধা নিষেধ আছে, তদন্ত এতিয়াও মৃতদেহ এতিয়াও সেই স্থানতে আছে, এতিয়ালৈকে ফৰেনচিকৰ দল আহি ইয়াত উপস্থিত হোৱা নাই, মৃতদেহ ইয়াৰ পৰা নিয়া নাই, হয়তো বিভিন্ন ধৰণৰ নমুনা বা পৰীক্ষা নিৰীক্ষা সংগ্ৰহ কৰাৰ ইয়াত ইতিমধ্যে প্ৰশাসনে পৰিকল্পনা কৰিছে, অৰ্থাৎ তদন্ত চলি আছে। আৰু ডাঙৰ কথা মই গীতাশ্ৰী প্ৰথমে ক'ম, এইটো এটা সম্পূৰ্ণ পৰিকল্পিত হত্যাকাণ্ড, যিহেতু এই বাহনীডৰাৰ তলেৰে সুনীল গগৈক লৈ অনা হৈছিলে বা সুনীল গগৈ আহিছিলে, আৰু তাৰ বাহনীডৰাৰ সিপাৰে হ'ল সুনীল গগৈ ঘৰ। মই গাঁও প্ৰধানক কথা পাতিম, যদি গাঁও প্ৰধান মোৰ ওচৰলৈ আহে কথা পাতিম, তাৰ বাহনীডৰাৰ সিপাৰে হ'ল সুনীল গগৈ ঘৰ। সেই ঘৰৰ পৰা এই স্থানলৈ, নিৰ্জন স্থানলৈ, এই চুমনিখনলৈ কোনে আনিলে বা সুনীল গগৈ কেনেকৈ আহিলে, সেইখিনি ডাঙৰ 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 প্ৰশ্ন, সেই প্ৰশ্নসমূহৰ উত্তৰ এতিয়ালৈকে ওলোৱা নাই। আৰু অন্যহাতে সুনীল গগৈ পৰিয়ালে স্পষ্টভাৱে দাবী কৰি আছে যে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিজন অভিযন্তা অভিযন্তাজন যেতিয়া ধৰা পৰিছিলে, নগদ ঘোচ লোৱা অৱস্থাত ধৰা পৰিছিলে আৰু সেই তথ্য যোগান ধৰিছিলে হেনো সুনীল গগৈ, তাৰ কাৰণে হয়তো সুনীল গগৈৰ প্ৰতি ভাবুকি আছিলে, আৰু সুনীল গগৈৰ প্ৰতি যে ভাবুকি আছিলে সেই কথাটো সুনীল গগৈ পৰিয়ালে ইতিমধ্যে গম পায়, সেই চক্ৰটোৰে ষড়যন্ত্ৰ কৰি বা পৰিকল্পনা কৰি সুনীল গগৈ হত্যা কৰিলে নেকি, বহুখিনি প্ৰশ্ন ইতিমধ্যে স্পষ্ট হ'ব যেতিয়ালৈ যেতিয়া নেকি চি আই ডি দল আহি ইয়াত উপস্থিত হৈ পুংখানুপুংখভাৱে তদন্ত কৰিব বা যি স্থানত হত্যাকাণ্ডটো সংঘটিত হৈছিল, মই পুনৰ দেখুৱাই আছোঁ, সেই গছজোপাৰ তলতে এই চুমনিখন হত্যা কৰা হৈছিলে, সুনীল গগৈ মৃতদেহ এতিয়াও তাতে পৰি আছে, অৰ্ধ আধা পুৰা হৈ অৰ্ধদগ্ন হৈ পৰি আছে, আৰু সেই মৃতদেহৰ পৰা যেতিয়া নমুনা সংগ্ৰহ কৰি পৰীক্ষা নিৰীক্ষা কৰিব তেতিয়া সকলোখিনি স্পষ্ট হ'ব। আৰু ডাঙৰ কথা যে অপৰাধীয়ে কিন্তু যথেষ্ট ক্লু এৰি থৈ গৈছে, অপৰাধীয়ে যথেষ্ট ক্লু এৰি থৈ গৈছে, ইয়াত কোনো কাৰণতে অপৰাধী খাই নাযায়, কোনো কাৰণতে যদি অপৰাধী ইয়াৰ পৰা আঁতৰিও গৈছে তথাপিতো এটা কথা স্পষ্ট, আমি আৰক্ষীৰ লগত যোগাযোগ কৰি এটা কথা গম পাইছোঁ যে এই স্থানত যথেষ্ট ক্লু আছে, সুনীল গগৈ কেনেকৈ ঘৰৰ পৰা ওলাই আহিছিলে, কোনে মাতিছিলে, পথত কাক কাক লগ পাইছিলে, বা এই স্থানলৈ আনকালে সুনীল গগৈ আহে নে নাহে, বা অন্য কাক কাক লগ পাইছিলে, গোটেইখিনি কথা আমি এতিয়াই প্ৰকাশ নকৰোঁ, গোটেইখিনি তথ্য ইতিমধ্যে আৰক্ষীয়ে সংগ্ৰহ কৰিছে, সকলোৰে ভিত্তিত এই অঞ্চলটোৰ ৰাইজৰ ভাষ্যৰ ভিত্তিত যদি তদন্ত আৰম্ভ কৰে তেতিয়াহ'লে অচিৰে যিজন অপৰাধী আছে হয়তো স্বামীৰ কথা এটা সাঙুৰ খাই পৰিছে, নাম এটা সাঙুৰ খাই পৰিছে যে এজন অভিযন্তা, পি এইচ ডিৰ এজন কাৰ্যবাহী অভিযন্তাক হাতেলোতে ধৰোৱাৰ ক্ষেত্ৰত সুনীল গগৈৰ এটা ভূমিকা আছিলে, এইবোৰ বিষয়তে টাৰ্গেট কৰি লোৱা হ'ল নেকি বুলি এটা প্ৰশ্ন এটা উত্থাপন হৈছে পৰিয়ালে, সেই দিশৰে কিছু ইংগিত দিছে।
হয় হয় গীতাশ্রী, ইতিমধ্যে আমি ভাষ্য শুনাইছো, সুনীল গগৈ পরিয়ালর ভাষ্য শুনাইছো যে সেই অভিযন্তাজনের পৰা পক্ষৰ পৰা ভাবুকি আছিল সুনীল গগৈলে, মানে যে ভালকে থাকবলে কোৱা হৈছিল আসলে, যেতিয়া নেকি দুর্নীতি নিবাৰক শাখার ওচৰত সুনীল গগৈ তথ্য দিয়াৰ ভিত্তিত সেই অভিযন্তাজনক জয়ন্ত গোস্বামী নামৰ অভিযন্তাজনক গ্রেপ্তার করেছিল, তারপরে জয়ন্ত সুনীল গগৈ আসলে ভাবুকি সন্মুখীন হয়ে আসে, আর যেতিয়া নেকি এই হত্যাকাণ্ড সংঘটিত হল স্বাভাবিকতে পরিয়ালের লোকে তালৈ আঙুলি টুয়াবই। মই গাঁৱৰ লোক আছে কথা পাতি যত্ন আপনার ওসলে আইসো, গাঁও প্রধান গীতাশ্রী গাঁও প্রধান হিসাবে মই কথা পাতি আপনার যে সব আপনি কেন ধরনের গম পায় কি দেখেছিল রাতে শুনেছো দুটা বজালকে আড়াইমান বজালকে যেটা মৃতদেহ জ্বলি আসে আপনাদের দেখেছিল? মোক মানে ৰাতি দুটা পরিচয়ত মোৰ ঘৰত মানে খবৰ দিবলৈ গৈছিল তেখেতলোকৰ ঘৰ মানুহ, খবৰ দিয়াত মানে মই লগে লগে আহিলোঁ, আহি পাই মই তেওঁলোকৰ ঘৰত সোমালোঁ, সোমাই আহি মানুহ তিনিজনলৈ বুলি মই চাবলৈ আহিলোঁ স্কুল স্কুল চাবলৈ আহি মই দুটা অলপ অলপ ধোঁৱাই আছে, মানে কিহৰ ভিত্তিত আপুনি চাবলৈ আহিলে, কিয় এই জেগাটো চাবলৈ আহিলে? তাৰমানে সুনীল গগৈ মানে মাইকীটো কাটি পিনি মাৰি কাটি মানে জ্বলাই দিলে বুলি কয়, মানে নহয় মই জ্বলাই দিয়া মই চাবলৈ আহিলোঁ চাবলৈ আহিলোঁ এতিয়া কি দেখিলে? এতিয়া আহি দেখিলোঁ যে প্ৰথম দেখিছোঁ স্পঞ্জতে সেইটো, তাৰপৰা তাৰপাছত গৈ দেখিছোঁ টৰ্চলাইটটো, তাৰপাছত দেখিছোঁ তাৰ চোলাটো ছাইডত, তাৰপৰা ডেডবডি জ্বলোৱা একেবাৰে চামনি কাষত এখন বেকুৱা দা পাইছোঁ, এখন দা হয় এই চাই মেলি এইপিনে সেইপিনে টৰ্চ চৰ্চ মাৰি চাই ধুনীয়াকৈ মানে চাই মেলি মানে মই ফটোকপি মাৰিলোঁ, ফটোকপি মাৰি পিনি এইপিনে সেইপিনে চালোঁ একো দেখা নাপালোঁ, নোপোৱাত মানে মই অকল মানুহকেইজনক লৈ পিনি মই গুচি গ'লোঁ তেওঁলোকক। তেতিয়ালৈকে সুনীল গগৈ মৃতদেহ ইয়াত জ্বলাই জ্বলি আছিলে নেকি? এতিয়া অলপ অলপ ধোঁৱাহে আছে, বৰষুণ বৰষুণ তিতি গ'ল যে, মানে আপোনালোক অহা ঠিক কিছু সময় পূৰ্বে হত্যাকাৰী হয়তো ইয়াৰ পৰা আঁতৰি গৈছে, গৈছেনে নাই যোৱা নাজানো, কিন্তু কোনো নাই কিন্তু ইয়াত সেইটোৱে আঁতৰি গৈছে চাগে, আঁতৰি গৈছে চাগে। আৰু এটা কথা সোধোঁ যে সুনীল গগৈ পৰিয়ালে স্পষ্টভাৱে এটা অভিযোগ কৰিছে যে জয়ন্ত গোস্বামী নামৰ যিজন অভিযন্তা তেখেতক দুর্নীতি নিবারক শাখার হাতত তেখেতৰ বিৰুদ্ধে যিখিনি তথ্য আছে যোগান ধৰিছিলে তাৰ প্ৰতি লক্ষ্য কৰি তেখেতলৈ ভাবুকি আছিলে বুলি কৈছে, সেইখিনি কিবা গম পায় নেকি? মই চাই এইটো সেইটো বিষয়ে একো নাজানো, আজিহে শুনিছোঁ, আজিহে শুনিছোঁ। নিশ্চিতভাৱে গীতাশ্ৰী চাওক, এখেত হ'ল গাঁও প্ৰধান, গাঁও প্ৰধানে আহি দেখিছিলে যে ৰাতি দুটা বজালৈকে আচলতে সুনীল গগৈ মৃতদেহ জ্বলি আছিলে এই স্থানত, সুনীল গগৈ মৃতদেহ জ্বলি আছিলে, যিহেতু পৰিয়ালটো কিছু ভাবুকিৰ লাভ কৰাৰ কথা গম পাইছিল, তেওঁলোকে আৰক্ষীৰ দ্বাৰস্থ হৈছিল নে নাই? হয় চাওক গীতাশ্রী, এটা পরিয়ালক সকলখিনি কথা সোধার যে পরিবেশ, সেই পরিবেশ বর্তমান আসলতে নাই, কারণ শোকাকুল হয়ে আছে পরিয়ালটো, আমি পরবর্তী সময় সুদিবলে যত্ন করিম। কিন্তু সুনীল গগৈ পরিয়ালের ফলেরপরা এটা ভাষ্য আমি ইয়ার পূর্বে আপনাদের শুনাইছিল যে তার স্পষ্টভাবে কৈছে যে ভাবুকি আছে বলে ইতিমধ্যে বিভিন্নজনে সুনীল গগৈ পরিয়ালক জানিবলে দিছে, সুনীল গগৈক ভালকে থাকবলে সকিয়াই দিয়া হয়েছিল, সুনীল গগৈক মারি পেলার ষড়যন্ত্র করা হয়েছে, অর্থাৎ মুখ খোলার বাবে বা দুর্নীতির বিরুদ্ধে দুর্নীতির গোটে ছবি উদঙাই দিয়ার বাবে, দুর্নীতির বাবে বিরুদ্ধে মাত মতার বাবে এই ধরনের টার্গেট করে লওয়া হল নেকি, এগারী লোকক হত্যা করা হল নেকি, তাকে ইমান ভয়ঙ্কর ধরনের? হয় নিশ্চিতভাৱে যে দুর্নীতিৰ বিৰুদ্ধে বা আচলতে কাবলৈ গ'লে চাওক গীতাশ্রী, আজিকালি সমাজখনক সঁচা কথা কবলৈ গ'লে যিয়ে সঁচা কথা কয় নিৰ্ভয়ে তেখেত টার্গেট হৈ পৰে, তেখেত লক্ষ্য হৈ পৰে বহুজনৰ, হয়তো তেনেকৈ সেইফালৰ পৰা সহজভাৱে চাবলৈ গ'লে সেইফালৰ পৰা সুনীল গগৈক লক্ষ্য কৰি লোৱা হ'ল। নহ'লে আৰু এটা কথা, আজি পুৱাৰ ভাগত যেতিয়া নেকি শিক্ষামন্ত্ৰী ৰণোজ পেগু ইয়ালৈ আহিছিলে, তেখেতৰ মুখেৰে এটা কথা স্পষ্টকৈ প্ৰকাশ পাইছে যে সুনীল গগৈ আছিলে সৰবৰাহী, সৰবৰাহী অর্থাৎ ওচৰ পাজৰ সকলৰ লগত মিলাৰ প্ৰীতিৰে ভালদৰে তেওঁ নেতৃত্ব দিব পৰা এজন যুৱক আছিলে, আৰু সেইফালৰ পৰা চাবলৈ গ'লে সুনীল গগৈ যে ব্যক্তিগত কাৰোবাৰ লগত আখেজ আছে সেয়া আচলতে তেওঁ গম নাপায় বুলি স্পষ্টকৈ কৈছে, আৰু স্থানীয় ৰাইজেও সেই কথাটোকে ক'ব বিচাৰে যে সুনীল গগৈ ব্যক্তিগত আখেজ কাৰো লগত নাছিল, অৰ্থাৎ যেতিয়া নেকি দুৰ্নীতিৰ বিৰুদ্ধে সুনীল গগৈ মাত মাতিবলৈ গ'ল তেতিয়াই হয়তো সেই অপৰাধী চক্ৰটোৰ লক্ষ্য হৈ পৰিলে। মোৰ লগত যদি গাঁওবাসী আছে তেওঁলোকে দুই এষাৰ কথা ক'ব বিচাৰে, মই কথা ক'বলৈ যত্ন পাতিবলৈ যত্ন কৰিম, যিহেতু সুনীল গগৈ এজন এইখন গাঁৱৰে লোক, হেৰাই গ'ল তাৎক্ষণিকভাৱে অনাহত এটা পৰিৱেশ, কোনোবাই ক'ব নেকি দুই এষাৰ কি ক'ব, আপোনালোকৰ সন্দেহ কি হৈ আছে? সন্দেহ আমার সি যেটা ঠিকা করেছিলেন ইঞ্জিনিয়ারজনের সেটার উপরে আমার সন্দেহ হয়, মানে জয়ন্ত গোস্বামী নামের যেজন ঠিকাদার হয়, অন্যভাগে আমার গাঁত তার কোনো শত্রুতা নাই, মানে দুর্নীতি থাকিবর কারণে তাক হত্যা করা হল নাকি, সুনীল গগৈ হত্যা করা হল সেনেকে বলে আমি ভাবো, মানে দুর্নীতির বিরুদ্ধে মাত মাতিবলে গৈ প্রাণ দিবলগিয়া হল, কেনেকুয়া আছিল সুনীল গগৈর লগত? আপনার গুয়াহাটির পৰা আহিছে, তার হয়তো
গুৱাহাটীৰ পৰা এটা পিছা লৈ আহিছে, সেনেকুৱা আমাৰ অনুমান হয় গাঁওবাসী হিচাপে। মানে সম্পূৰ্ণ এটা পৰিকল্পিত হত্যাকাণ্ড? সম্পূৰ্ণ পৰিকল্পিত হয়। মই পুনৰ গীতাশ্ৰী চাওক বা সমগ্ৰ পৰিৱেশটো পুনৰ দেখুৱাম। এইটো স্থানত আচলতে হত্যা কৰা হৈছিলে সুনীল গগৈক, আৰু নদী দূৰৈতে সুনীল গগৈ ঘৰ প্ৰায় 300 মিটাৰ দূৰত্ব। এই বাঁহনিডৰাৰ তলেদি এটা লুংলঙীয়া পথ আছে, আৰু এই পথত ইয়াত এৰি যোৱা মুগাৰ চুমনি, আচলতে ইয়াত মুগা পুহি থকা নাই, মুগা চুমনি এখন এৰিলে, ইতিমধ্যে মুগা পুহি শেষ কৰিলে, ইয়ালৈ আহিব লগা কোনো কাৰণেই নাই। হত্যাকাৰীয়ে ইমান নিখুঁত পৰিকল্পনা কৰিছে যে এই নিৰ্জন স্থানটোলৈ বৰষুণ দি থকা অৱস্থাত সুনীল গগৈক লৈ অনা হৈছিলে, আৰু এখন তীক্ষ্ণ দাৰে সুনীল গগৈ হয়তো মুণ্ডচ্ছেদন প্ৰথমতে কৰা হৈছিলে, তাৰপৰা জ্বলাই দিয়া হৈছে। আচলতে সেইখিনি অপৰাধী যেতিয়া কৰায়ত্ব হ'ব, গ্ৰেপ্তাৰ হ'ব, তেতিয়া সকলোখিনি স্পষ্ট হ'ব। কিন্তু হত্যাকাৰীয়ে যে এটা নিখুঁত পৰিকল্পনা কৰিছিলে সুনীল গগৈৰ দৰে এজন দুৰ্নীতিৰ বিৰুদ্ধে মাত মতা যুৱকক হত্যা কৰিবৰ কাৰণে, সেইটো একেবাৰে স্পষ্ট। আৰু আছে গাঁওবাসী লোক, আৰু দেখুৱাই আছোঁ যে ইতিমধ্যে হয়তো ইয়াত ফৰেনচিকৰ দল আহি উপস্থিত হ'ব কিছু সময় পূৰ্বে, আৰু CID IGP সংযুক্তা পৰাশৰ নেতৃত্বত এটা দল আহি আছে, আৰু অৰ্ধসামৰিক বাহিনী অকণমান ৰৈছোঁ, আৰক্ষী অধীক্ষকৰ ভাষ্য আছে, সেয়া প্ৰথমে শুনাই ল'বলৈ বিচাৰিছোঁ দৰ্শকক। फॉरेंसिक साइंस लेबोरेटरी से तो जब टीम आएगा और बाकी जो साइंटिफिक एविडेंस का कलेक्शन होगा, एक टीम ऑफ फॉरेंसिक डॉक्टर्स भी आएंगे, तो उसके बाद ही पता चलेगा कि कैसे डेथ हुआ। पोस्टमार्टम एग्जामिनेशन किया जाएगा एंड बाकी जो ग्राउंड लेवल बाकी खबर वगैरह ले रहे हैं उसके बाद ही पता चलेगा। আৰু শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু, তেওঁৰ কিছু প্ৰতিক্ৰিয়া আছে, তেওঁ কিছু মন্তব্য কৰিছে, সুনীল গগৈ খুব এজন সৰবৰহী, সক্ৰিয়, খুব সৎ আৰু খুব বলিষ্ঠ লোক আছিল। গতিকে তেখেতৰ এই শোকাবহ ঘটনাটো মই ৰাতিপুৱা অৱগত হৈছো। অপৰাধীয়ে খুব পৰিকল্পিতভাৱে তেখেতক হত্যা কৰিছে। মই ৰাতিপুৱা DGPৰ লগত কথা পাতিছো, আৰু এতিয়া CID ব্ৰাঞ্চৰ মানুহ গুৱাহাটীৰ পৰা আহি আছে, তেওঁলোকে সোনকালে দুপৰীয়া মানত তেওঁলোকে পাই যাব। IGP নিজে আহি আছে, গতিকে পুলিচৰ এটা উচিত তদন্ত কৰিব, আৰু মই ভাবো যে পুলিচে অপৰাধীক সোনকালে কৰায়ত্ব কৰিব, কোনো বাচি যাব নোৱাৰে। তেখেতৰ লগততো ইয়াত ব্যক্তিগতভাৱে কাৰো লগত তেখেতৰ কোনো তেনেকুৱা মনোমালিন্য আক্ষেপ বা তেখেত BJPটো সক্ৰিয় আছিল ইয়াতো আমি তেওঁলোকৰ কাৰো হেৰি কথা নাজানো। আমি সকলোৱে তেখেতক সৰবৰহী বুলিয়েই জানো। শেহতীয়াভাৱে পাব্লিক হেলথ ইঞ্জিনিয়াৰিং অথবা দুৰ্নীতিৰ ওচৰত দুর্নীতির বিরুদ্ধে গতিকে সেটো কানেকশনও থাকিব, পুলিশে তদন্ত করব, তদন্ত করে বিচার ব্যবস্থা করব। ইয়াৰ ৰণোজ পেগুৰ ভাষ্য, পৰিকল্পিত হত্যা কৰাৰ সন্দেহ আচলতে যিহেতু কৰা হৈছে, সঞ্জীৱ ৰণোজ, ডক্টৰ ৰণোজ পেগুৰ ভাষ্য আমি শুনিছোঁ ইতিমধ্যে, আক্ৰোশৰ কথা বা দুৰ্নীতি উদঙাই দিয়াৰ কথা, এইবোৰ আচলতে বৰ এতিয়া বৰ চাঞ্চল্যকৰ বিষয় এটা হৈ পৰিছে। কোনোবাই যদি দুৰ্নীতি উদঙাই দিছে, তেনেহ'লে তাৰ সেইগৰাকী ব্যক্তিক এইধৰণে নৃশংসতাৰে হত্যা কৰাৰ বিষয় এটা। গীতাশ্ৰী চাওক, যে অতি ডাঙৰ কথা, অতি ডাঙৰ কথা যে অপৰাধীয়ে কেনেকৈ সাহস পালে, দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতিছিলে, তথ্য যোগান ধৰিছিলে, চৰকাৰী এটা এজেঞ্চি, গভৰ্ণমেণ্ট এটা এজেঞ্চিক তথ্য যোগান ধৰিছিলে দুৰ্নীতি সংগঠিত হোৱাৰ। তাৰপিছত হত্যাকাৰীয়ে পৰিকল্পিতভাৱে হত্যা কৰিবৰ কাৰণে সুযোগ পালে, আচলতে ইমানখিনি সাহস হত্যাকাৰীয়ে কেনেকৈ কৰিবলৈ পালে, ইয়াত ক'ত দুৰ্বলতা আছে, আৰক্ষী প্ৰশাসনৰ কিবা দুৰ্বলতা আছে নেকি? নহ'লে হত্যাকাৰীয়ে ইমান ধৰণে নিখুঁত এটা পৰিকল্পনা কৰি একো কোনেও নেদেখাকৈ আচলতে এটা হত্যাকাণ্ড সম্পূৰ্ণ শেষ কৰি পেলালে, হত্যাকাণ্ড সংগৃহীত কৰিলে। আৰু হয় ক্লু আছে, মই পুনৰ কৈছোঁ, যথেষ্ট ক্লু কিন্তু হত্যাকাৰী এৰি থৈ গৈছে। হত্যাকাৰী কোনো কাৰণতে বাছি নাযায় সেইটো একেবাৰে স্পষ্ট কথা, যে ফৰেনচিকৰ দল অহাৰ পিছত বা CID দল অহাৰ পিছত যেতিয়া পুংখানুপুংখভাৱে ইয়াৰ তথ্য প্ৰমাণ ইত্যাদি সংগ্ৰহ কৰিব, তেতিয়া খুব কম সময়ৰ ভিতৰত অপৰাধী ধৰা পৰাটো একেবাৰে নিশ্চিত। কিন্তু ডাঙৰ কথা হ'ল সাহস কেনেকৈ পালে, যে সুনীল গগৈৰ দৰে এজন লোক, যিহেতু এইখন গাঁৱৰে লোক, মই আপোনাৰ ওচৰলৈকে আহিম, যে সুনীল গগৈক আপুনি লগ পাইছিলে, কেনেকুৱা আছিলে আপোনাৰ লগত? মই কি ক'ম আৰু, এতিয়া মানে তেওঁ মোৰ ঘৰৰ মানুহ, মই ভালেই আছে, মই কিন্তু ভালেই পাওঁ তেওঁক। আচলতে হত্যা কৰিলে সেইটো কিবা খাটাং, সেইটো কিয় হত্যা কৰিলে, কি মনত কি খেলায় আপোনালোকৰ, বা কোনে হত্যা কৰিব পাৰে, সেইটো ভগৱানৰ কিবা মই নাজানিম। তেওঁ কি, তেওঁলোকে মানে পাৰ্টি হেৰিয়াত ঘূৰি পোৱা মানুহ, কিন্তু মই সেইটো তেওঁলোকৰ, কিন্তু আপোনালোকক কওঁ, আপোনালোকৰ গাঁওবাসীৰ তথ্য, আপোনালোকৰ গাঁওবাসীৰ ভাষ্য গাঁওবাসীয়ে দিয়া তথ্য পাতিৰ ভিত্তিত কিন্তু অপৰাধী ধৰা পৰিব। যদি আপোনালোকে নিদিয়ে, তেতিয়াহ'লে অপৰাধীও সাৰি যোৱাৰ সম্ভাৱনা আছে। দাদা, আপোনাৰ ঘৰ ইয়াতে নে? হয়, কি ক'ব, সমগ্ৰ ঘটনাটো এটা নৃশংস ঘটনা সংঘটিত হ'ল, কি ক'ব আপোনাৰ ভাষাৰে? এইটো হত্যাকাণ্ড। সুনীল গগৈৰ লগত কাৰোবাৰ কাজিয়া পেচাল আছিলে নেকি, কিবা গম পায় নেকি? এনেই গাঁৱত কেনেকুৱা, আপোনালোকে আপোনালোকক দেখিলে মাতবোল কৰে নে, মানুহজন সহজ সৰল আছিল নে, কেনেকুৱা আছিল মানুহজন? চবৰ লগত মাতবোল কৰে, ভালেই ভালেই আছে।
খুব ভাল মানুহ আছিলে, সমাজচেতুকী মানুহ আছিলে, মানুহক খুব সহায় কৰিছিলে আৰু আমাৰ এই অঞ্চলত তেখেত এজন মানে খুবেই লেখত ল'বলগীয়া ভাল মানুহ আছিলে। কিন্তু পাছৰ পৰ্যায়ত তেওঁ কি হ'ল কি নহ'ল সেইটো আমি নাজানিম। কিন্তু যোৱাকালি যিটো ঘটনা ঘটি গ'ল আমাৰ কাৰণে খুব লজ্জিত আৰু দুখজনক ঘটনা। আৰু এনেকুৱা ঘটনা, এনেকুৱা যিটো ঘটনা ঘটিছে মানে বুকু আজিও বিষাই যায়, ভয় লগা এটা দৃশ্য, যিটো দৃশ্য চাব নোৱাৰি আমি। গতিকে এনেকুৱা ঘটনা নাইবা যাতে আৰু ক'তো নহওক, চৰকাৰে যি তদন্ত আছে সেই তদন্ত কাৰ্যকৰী কৰক আৰু সোনকালে দোষীক সোনকালে শাস্তি দিয়ক। নিতান্তই ক'ব লাগিব, এনেকুৱা ধৰণৰ ঘটনা সাধাৰণতে চিনেমা বা এনেকুৱা ধৰণৰ কাহিনী কল্পকাহিনীতহে আমি দেখিবলৈ পাওঁ। হত্যাকাৰীয়ে প্ৰথমতে শিৰচ্ছেদ কৰিছে, তাৰপিছত জ্বলাই দিছে বা কিবা কেমিকেলো হয়তো ইউজ কৰিব ব্যৱহাৰ কৰিব পাৰে। একেবাৰে চিনেমাত এটা বৰ্ণিত দৰে নৃশংস ঘটনা, তেনেকুৱা ঘটনা ঢকুৱাখানাৰ দৰে অঞ্চলত সংঘটিত হ'ল। আটাইতকৈ আচৰিত ঘটনা, আমাৰ ঢকুৱাখানাৰ নিচিনা এখন জেগাত কিবা চাউথ ইণ্ডিয়ান ফিল্মৰ দৰে এটা কাহিনী, কোনোবাই আহিছে, কোনোবা মাৰি থৈ গৈছে, মাথা মুণ্ডটো লৈ গৈছে, ভাবিব নোৱাৰা এক অকল্পনীয় ঘটনা এটা। যেতিয়া দৃশ্যটো আমি নিজে স্বচক্ষে দেখিছিলোঁ ৰাতিপুৱা আহি, তেতিয়া এটা অনুভৱ মানে ভয় লাগি আতিও মানে মনত পৰিলে এনেকুৱা লাগি আছে মানে কি দেখিছোঁ, কি শুনিছোঁ আৰু কি ঘটিছে আমাৰ অঞ্চলত। যদি এইধৰণে ঘটি যাবলৈ পায় বা এইধৰণে কিবা এটা হৈ যাবলৈ পায় যদি তেন্তে নিৰাপত্তা শব্দটো আমাৰ সমাজৰ পৰা আঁতৰি গৈছে। হয় গীতাশ্ৰী, আৰু কথা ক'ব লাগিব যে সুনীল গগৈ যি চিহ্ন মুণ্ড এতিয়ালৈকে কিন্তু আৰক্ষীৰ প্ৰশাসনে বিচাৰি উলিয়াব পৰা নাই। মই পুনৰ কৈছোঁ, সুনীল গগৈ চিহ্ন মুণ্ড এতিয়ালৈকে কিন্তু শৰীৰৰ পৰা বিচ্ছিন্ন শিৰ এতিয়ালৈকে উদ্ধাৰ হোৱা নাই। কেতিয়া উদ্ধাৰ হ'ব, কেনেকৈ পাৰিব, যদি শিৰটো শিৰ উদ্ধাৰ হয় বা চিহ্ন মুণ্ড যদি উদ্ধাৰ হয় তেতিয়াহ'লে তাতো হয়তো যথেষ্ট ক্লু থাকিব পাৰে, ক'ত কেনেকৈ উদ্ধাৰ হ'ব, কি অৱস্থাত আছে, সেইটো কিন্তু এটা তদন্তৰ আওতালৈ, তদন্তৰ খাতিৰত সেইটো অতি সোনকালে বা বেয়া হৈ যোৱা পৰ্যায়লৈ নথকাকৈ তাৰ আগতে যদি উদ্ধাৰ কৰিব পাৰে তদন্তকাৰী সংস্থাই বা আৰক্ষীয়ে হওক, তেতিয়াহ'লে কিন্তু তদন্ত প্ৰক্ৰিয়াত সহজ হোৱাৰ সম্ভাৱনা আছে। মই পুনৰ কৈছোঁ যে যিটো অঞ্চলত সেই নৃশংস হত্যাকাণ্ডটো সংঘটিত হ'ল, ঢকুৱাখানাৰ সাপতীয়া চেতিয়া গাঁৱৰ এই নাহৰণি চুকত মই সেই স্থানতে বৰ্তমান উপস্থিত আছোঁ। মোৰ সহযোগী অত্যন্ত ভয়ানক ঘটনা চাবলৈ গ'লে, ভাবিবলৈ গ'লে অখিল গগৈৰ ভাষ্য এটা আছে সঞ্জীৱ, আমি সেয়া দৰ্শকৰ বাবে আগবঢ়াই ল'ম। আচলতে ঢকুৱাখানাত যিটো লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হৈছে, ঠিকাদাৰ কণ্ট্ৰেক্টৰ দীপক গগৈ মানে সুনীল গগৈ, কণ্ট্ৰেক্টৰ সুনীল গগৈ যিধৰণে আক্ৰমণ কৰি হত্যা কৰা হৈছে, এনেকুৱা ধৰণৰ লোমহৰ্ষক হত্যাকাণ্ড অসমৰ ইতিহাসত কেতিয়াও সংঘটিত হোৱা নাছিলে। এইটো এটা দুৰ্ভাগ্যজনক ঘটনা। মই গোটেই ঘটনাটোৰ এটা পুংখানুপুংখ তদন্ত বিচাৰোঁ। এই আমাৰ ৰাইজৰ দলে আমি দাবী উত্থাপন কৰোঁ যে অতি সোনকালে এই গোটেই ঘটনাটোৰ ওপৰত কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব লাগে, উচিত তদন্ত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। সঞ্জীৱ, ফৰেনচিকৰ দল কেতিয়া গৈ পাব তাত? এতিয়ালৈকে গীতাশ্ৰী ৰাওনা হ'ল, গুৱাহাটীৰ পৰা ৰাওনা হ'ল ফৰেনচিকৰ দল আৰু চি আই ডি দলো ৰাওনা হৈছে এতিয়ালৈকে। কিন্তু এই স্থলীত মই যি স্থানত উপস্থিত আছোঁ, অৰ্থাৎ য'ত নেকি নৃশংস হত্যাকাণ্ডটো সংঘটিত হৈছিলে, তাত আহি উপস্থিত হোৱা নাই। শীঘ্ৰে হোৱাৰ সম্ভাৱনা আছে যিহেতু অসম চৰকাৰে বা আৰক্ষী প্ৰশাসনে অতি গুৰুত্ব সহকাৰে সমগ্ৰ বিষয়টো লৈছে আৰু তদন্ত প্ৰক্ৰিয়াত যাতে কোনো ত্ৰুটি নাথাকে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু যি স্থানত নেকি মৃতদেহটো জ্বলাই দিয়া হৈছে সুনীল গগৈ, সেই স্থানলৈ এতিয়ালৈকে যাবলৈ কাকো দিয়া হোৱা নাই। নিৰ্দিষ্ট দূৰত্বত সকলোকে মই সহযোগী দেখুৱাবলৈ অনুৰোধ কৰিম, নিৰ্দিষ্ট দূৰত্বত সকলোকে ৰাখি। সঞ্জীৱ, বৰষুণ বতৰ বেয়া নেকি? যদি বৰষুণ দিয়ে তেনেহ'লে এই এই ক্লু বা এইবোৰ তথ্য প্ৰমাণবোৰ এইবোৰ ক'ৰবাত নষ্ট হোৱাৰ এটা সন্দেহ বা আশংকা এটা থাকে। নিশ্চিতভাৱে যদি বতৰ বেয়া, যিহেতু গীতাশ্ৰী যদি বৰষুণ আহে, ইতিমধ্যে ৰাতিৰ ভাগত যেতিয়া বৰষুণ আহিছিলে তেতিয়াই যথেষ্ট তথ্য প্ৰমাণ হয়তো নাইকিয়া হ'ল। স্নিফাৰ ডগ আনি ইয়াত অপৰাধী বিচাৰিব পৰা হয়তো পৰিৱেশটো ইয়াত আৰু নাই, কাৰণ আঢ়ৈটা বজাৰ পিছত যথেষ্ট কেইজাক বৰষুণ আহিলে আৰু এতিয়াও কিন্তু আৰক্ষী প্ৰশাসনে, লখিমপুৰ আৰক্ষী প্ৰশাসনে এনেদৰে তেওঁলোকে ৰছী বান্ধি তেওঁ নিৰ্দিষ্ট দূৰত্বত যিসকল সাধাৰণ লোক তেওঁলোকক আঁতৰাই ৰখাৰ যত্ন কৰিছে। ঘটনা যিটো যি স্থানত সুনীল গগৈকে আচলতে জ্বলাই দিয়া হ'ল, মূৰটোক বিচ্ছিন্ন কৰি দিয়া হ'ল শৰীৰৰ পৰা, সেই স্থানলৈ যাবলৈ দিয়া হোৱা নাই, এতিয়াও হয়তো যথেষ্ট ক্লু আছে। আৰু আৰক্ষী সূত্ৰে আমাৰ আগত জনাইছে যে হত্যাকাৰীক বিচাৰিবলৈ বেছি সময় নালাগে, কিন্তু আনুষ্ঠানিকতা কিছুমান কথা আছে, উপযুক্ত তথ্য প্ৰমাণ লাগিব হত্যাকাৰীক জেললৈ পঠিয়াবলৈ হ'লে, সেইকাৰণে তথ্য প্ৰমাণ সংগ্ৰহৰ খাতিৰত এনেদৰে জেগাটো যিটো স্থান সেইটো আবদ্ধ কৰি ৰাখিছে। গাঁওবাসী যথেষ্ট আছে, মই আকৌ কথা পাতিম। হয়, আমি বিদায় ল'ব লাগিব, পৰৱৰ্তী সময়ছোৱাত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম। কিন্তু অত্যন্ত নৃশংস ঘটনা এটা, আৰু প্ৰশ্নটো এয়াই, আটাইতকৈ ডাঙৰ প্ৰশ্নটো যে কাৰোবাৰ দুৰ্নীতি উদঙাই দিয়াৰ বাবে সুনীল গগৈক টাৰ্গেট কৰি লোৱা হ'ল নেকি? চিহ্নমুণ্ড এতিয়াও বিচাৰি পোৱা নাই আৰু নিথৰ দেহ পৰি আছে, অৰ্ধদগ্ধ দেহ।